আসলতে মই অকটমান ব্যক্তিগত কারণত তিনিখনমান ছবি আহিছিল যদিও মই সেই ছবিকেখন কৰিব নোৱাৰিলো যোৱা বিগত এটা বছর অকটমান কারণে জটিল আছিল এতিয়া মই কাম কৰিবলৈ উলাইছো মোৰ পিতৃ আপোনালোকে ইতিমধ্যে গম পাইছে প্রযোজক পৰিচালক অশোক কুমাৰ বিষয়া দিবে যৌবনে আমনি কৰে সিকুয়েল কৰিবলৈ উলাইছে পার্ট 2 গতিকে সেইখনৰ কামত আমি ব্যস্ত হৈ আছো প্রি প্রোডাকশন কারণ আজিকালি যেহেতু খুব প্রতিযোগিতা আৰু মানুহে অতিথি হওক বা বিভিন্ন বাহিৰৰ ছবি চাই থাকে মোবাইল ফোনটোতে গতিকে কোৱালিটিৰ ক্ষেত্ৰতে হওক বা স্ক্ৰিপ্টৰ ক্ষেত্ৰতে হওক যথেষ্ট সজাগ হ'ব লাগিব আমাৰ এতিয়া ছেকেণ্ড ড্ৰাফ্ট স্ক্ৰিপ্টৰ ছেকেণ্ড ড্ৰাফ্টটো হৈছে চাওঁচোন যদি এইখন ফাইনেল কৰিব পাৰিলোতো পাৰিলোঁ নহ'লে আৰু কিছুমান চেঞ্জেছ কৰি থাৰ্ড বা ফ'ৰ্থ ড্ৰাফ্টখনৰ পৰা আমি শ্বুটিং আৰম্ভ কৰিব কমাৰ্চিয়েল মোৰ দেউতাই বাণিজ্যিক ছবি বনাই খুব ভাল পায় য'ত থাকিব লাগিব প্ৰেম য'ত থাকিব লাগিব কেইবাটাও গীত সংগীত প্ৰধান হ'বই লাগিব ছবিখন আমি যিমানে নকওঁ যে বেছি গীত আজিকালি নালাগে দেউতাই স্ক্ৰিপ্ট হোৱাই নাই গান বনোৱাত ব্যস্ত হ'লে ইতিমধ্যে গীতৰ বাণীবন্ধন আৰম্ভ হৈছে তাতে এটি মোৰ মোৰ ককা স্বৰ্গীয় ক্ষীৰোদাকান্ত বিষয়াদেৱৰ পুৰণি এটি গীত যেনেকৈ যৌৱনামণি কৰে এখনত যৌৱনামণি কৰে গীতটো আছিলে এইখনতো জুনুৱালী ৰাতি বুলি এটি গীত থাকিব সেইটো ৰাইজে সুন্দৰ দেখা পাব তাত